ই ৰিক্সাৰ অটোপালি, কলভাঙাত পথ দুৰ্ঘটনা, চাৰিজন লোক আহত। বৰপেটা ৰোডৰ কলভাঙাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা ঘোষ ব্ৰাদাৰ্ছ নামৰ শ্ব'ৰুমখনৰ সন্মুখত আজি দিনৰ 1 মান বজাত এক পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখনি ৱেল টেংকাৰে দুখন ই ৰিক্সাক খুন্দিয়াৰ ফলত এই দুৰ্ঘটনা হোৱা বুলি জানিব পৰা গৈছে। এই দুৰ্ঘটনাত 3জন যুৱক ক্ৰমে জিয়াৰুল হক, জাকিৰ হুছেইন, জিয়াৰুল ভূঞাৰ লগতে জৈনব বানু নামৰ এগৰাকী মহিলা আহত হৈছে। প্ৰত্যক্ষদৰ্শীসকলে জনোৱা মতে ই ৰিক্সা দুখনে ৰং ছাইডেৰে অহাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হ'বলৈ পাইছে। বন্ধুসকল, আপোনালোকে চাই আছে টাইমছ অৱ ধুবুৰীত বৰপেটাৰ কলভাঙাত সংঘটিত হোৱা দুৰ্ঘটনাৰ বাতৰি। বন্ধুসকল, টাইমছ অৱ ধুবুৰী নামৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু লাভ কৰক নিত্য নতুন বিগ ব্ৰেকিং বাতৰি।